সে মিঠেহে দেখো অর্ডার আছিল এটা মোবাইল ফোন পোকো এম ফোর প্রো ফাইভ জি কিন্তু কোনো নাম নোহোৱা শ্বপিং সাইটত নহয় অর্ডার দিয়া হয়েছিল জনপ্রিয় শ্বপিং এপ ফ্লিপকার্টত যথাসময়ত ফোনটো আহিল খৰধৰকৈ খোলা হল পেকিং কিন্তু ওলাল কি ঘটনা তামোলপুৰৰ কিছুদিন পূৰ্বে ফ্লিপকার্ট এপ যোগে তামোলপুৰৰ বেলবাৰী গাঁৱৰ নয়ন খৰণীয়া নামৰ যুৱকজনে অৰ্ডাৰ দিছিল 14,000 টকীয়া এই ফোনটো পিছে মূৰকত ফ্লিপকার্টতেই খালে ঠগ ফোন নহয় মোবাইলৰ বাকচৰ ভিতৰত ওলাল এছৰ পৰা ইটা নাইটো নাই চাৰ্জাৰ অথবা ইউজাৰ মেনুৱেল একোৱেই নাই বাকচৰ ভিতৰত স্বাভাৱিকতে বাকচ খোলাৰ পাছত হতভম্ব সকলো এইটো আমাৰ মিলত তাৰমানে কাম কৰে তেওঁ মোবাইল এটা তাৰমানে অৰ্ডাৰ কৰিছিলে ফ্লিপকাৰ্টত কি মোবাইল এই পোকো এম প্ৰ' ফ'ৰ বুলি পেলাই কিমান দামৰ এনেই পে'মেণ্টটো সিহঁতৰ 14,000 হয় তো আজি আহি পেলাই গধূলি সময়ত আহি পোৱাৰ পিছত এই আমাৰ বাহুতে চেক কৰিলে মোবাইলটো মানে চেক কৰাৰ পিছত সিহঁতেতো ইটা পালে মোবাইল আনা ইটা আহিছে ইটা আহিছে একো চাৰ্জাৰ নাই একো নাই পিছত লগে লগে পে'মেণ্ট কৰা নাছিলে সিহে তাৰপিছত সিহঁতে ঘূৰাই দিলে আৰু এনেই আমি ফ্লিপকাৰ্টত আমি কমপ্লেইন কৰিম এতিয়া এতিয়া চাই লওঁ কি হয় আপুনিও ফ্লিপকাৰ্ট যোগে অৰ্ডাৰ কৰে নেকি যদি কৰে এতিয়াৰ পৰা সাৱধান হোৱাই ভাল অন্ততঃ সামগ্ৰীৰ বাবে পূৰ্বেই ধন পৰিশোধ নকৰিব নহ'লে লোকচানৰ সন্মুখীন হ'ব আপুনি তামোলপুৰৰ পৰা প্ৰদীপ দাসৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ